সাবস্ক্রাইব করক ইউটিউব চ্যানেল ইনফো এন্ড সলিউশন সিস্টেম, লগতে বেল আইকনটো প্রেস করক নতুন ভিডিওর আপডেট পাবলৈ। গুড ইভিনিং বন্ধুসকল, মই ইফতিকাৰ আৰু আপোনালোকে চাই আছে আপোনাৰ ইউটিউব চেনেল ইনফো এণ্ড চলিউশ্যন চিষ্টেম। বন্ধুসকল, মই আজি আপোনালোকৰ সন্মুখত আকৌ এটা নতুন ভিডিঅ' লৈ আহিছোঁ। তো এই ভিডিঅ'ৰ মাধ্যমত মই আপোনালোকৰ সন্মুখত আলোচনা কৰিবলৈ ওলাইছোঁ কোৰ্চ 508ৰ এছাইনমেণ্টটোৰ 2 নম্বৰ প্ৰশ্ন উত্তৰ। তো মোৰ প্ৰশ্নৰ উত্তৰবোৰ দিওঁতে অকণমান পলম হৈ আছে, কাৰণ মই এইবোৰ কম্পোজ কৰিব লগা হয়। তো সেইবাবে আপোনালোকে এইবোৰ অলপ পলমকৈ পাই আছে, তেতিয়াহ'লে মই আৰু এছাইনমেণ্টৰ প্ৰশ্ন উত্তৰবোৰ নিদিওঁ। তো অনুগ্ৰহ কৰি আপোনালোকে কমেণ্ট বক্সত জনাব আপোনালোকে এছাইনমেণ্টবোৰ কমপ্লিট কৰিছে নে নাই। আৰু যদি আপোনালোকে বাকীবোৰ এছাইনমেণ্ট লিখা নাই, তেতিয়াহ'লে মোৰ চেনেলত আহি এইধৰণে চাব পাৰিছে। ইয়াতে বিভিন্ন ধৰণৰ ভিডিঅ' আছে, কোৰ্চ 508ৰ 6ৰ বিভিন্ন ধৰণৰ ভিডিঅ' আছে। আপোনালোকে ইয়াৰ পৰা এছাইনমেণ্ট এনচাৰৰ PDFবোৰ ডাউনলোড কৰি ল'ব পাৰিব। নতুন বন্ধুসকলক ক'ব বিচাৰিছোঁ, যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই, তেতিয়াহ'লে এতিয়াই ছাবস্ক্ৰাইব কৰি লওক আৰু লগতে বেল আইকনটো প্ৰেছ কৰিব, যাতে নতুন কোনো ভিডিঅ' লৈ আহিলে আপোনালোকে ন'টিফিকেশ্যনটো পায়। তো আহক, এতিয়া আৰু পলম নকৰি আমি উত্তৰৰ মাজলৈ যাওঁ। ইয়াতে চাব পাৰিছে 2 নম্বৰ প্ৰশ্ন উত্তৰ। মই প্ৰশ্নটো আৰু পঢ়ি দিব নাযাওঁ। উত্তৰ, জীৱ জন্তু আৰু মানুহ চিনাক্তকৰণৰ ক্ষেত্ৰত মুখাৰ ভূমিকা। শিক্ষাৰ ক্ষেত্ৰত মুখা অত্যন্ত আনন্দদায়ক উপকৰণ। মুখা হ'ল প্ৰাণীৰ মুখৰ এক ধৰণৰ প্ৰতিৰূপ। সাধাৰণতে শিশুসকলে বিভিন্ন প্ৰকাৰৰ জীৱ জন্তুৰ মুখা ব্যৱহাৰ কৰে, সেই প্ৰাণীৰ দৰে আচৰণ কৰি শিক্ষণ আনন্দ লাভ কৰে। কোমল শিশু শিক্ষাৰ্থীসকলৰ সহজ সৰলভাৱে হৃদয়গ্ৰাহী কৰে, শিক্ষাদানৰ বাবে শিক্ষা বিজ্ঞানৰ নীতি অনুসৰণ কৰে, পাঠ্য বিষয়বস্তুক বাস্তৱ ভিত্তিত শিক্ষাদানৰ আৱশ্যকীয় কৰ্তব্য। ধৰা হ'ল জীৱ জন্তুৰ এটা সভা, শিশু শিক্ষাৰ্থীসকল অভিনয় কৰিব, তাত উপস্থিত হ'ল হাতী, বাঘ, ভালুক, হৰিণ, শিয়াল, শালিকা, মৰা চৰাই, ভাটৌ আৰু বহুতো। শেষত আহি বহিল বনৰাজ সিংহ। ইয়াত সকলো নিৰ্দিষ্ট কৰি বুজোৱাৰ বাবে প্ৰত্যেক জীৱ জন্তুৰ মুখা প্ৰতিৰূপ হিচাপে দিয়া হ'ল যিটো হ'ল মুখা। এই মুখা পৰিধান কৰি শিশু শিক্ষাৰ্থীসকল নিম্ন শিক্ষিতভাৱে আচৰণ কৰিব। সিংহ এক ঠাইত গভীৰভাৱে বহি আছে। হাতী, ইয়াতে বানানটো অকণমান ভুল হৈছে, চাই ল'ব। সৰুডাল লৰাই লৰাই হালি ধুলি চলাচল কৰিব। বাঘ মাজে মাজে গৰ্জনি দিব আৰু সন্মুখৰ ভৰি দুখন হাতৰ দৰে মোহাৰিব। ভালুক একে ঠাইত শুই থাকি জ্বৰ অহাৰ দৰে আচৰণ কৰিব। হৰিণ সৰু নেজডাল ওপৰফালে কৰি ইফাল সিফাল অলপ জঁপিয়াই থাকিব। শিয়াল, শিয়াল বৰ বুদ্ধিমান, সিংহৰ পৰা দূৰত নিৰাপদ ঠাইত বহি সকলো জীৱ জন্তুৰ ফালে চাব। শালিকা, শালিকা আহিয়ে তাৰ সুৰীয়া কণ্ঠেৰে গীত গাব ধৰিব। ভাটৌ ইফাল সিফালে ঘূৰি সকলোকে অভ্যৰ্থনা জনাই সংবাদ গ্ৰহণ কৰিব। বিদ্যালয়ৰ শিশু শিক্ষাৰ্থীসকল প্ৰতিজন উল্লেখিত জন্তুৰ মুখা পৰিধান কৰি যদি সেই জন্তুৰ আচৰণ নকল কৰি অভিনয় কৰে, তেতিয়াহ'লে বিষয়টো অতি সহজে আনন্দৰে সৈতে বিষয়টো হৃদয়গম হয় আৰু এই প্ৰকাৰৰ শিক্ষা লাভ কেতিয়াও ভুল নহয়। মাটিৰ কাম কৰিবলৈ প্ৰথমে গুৰুত্বপূৰ্ণ বিষয় হ'ল মাটি প্ৰস্তুত কৰা। মাটি প্ৰস্তুত কৰাৰ বাবে প্ৰথমে এটা ডাঙৰ চৰুত গৰম পানী লৈ তাত কিছুমান মাটি দি ভালদৰে মিহলি কৰি জিকাই ৰাখিব লাগিব, যাতে মাটিৰ মিশ্ৰণটো খোলাৰ দৰে হয়। ইয়াৰ পিছত মিশ্ৰণখিনি চেকনিৰে চেকি ল'ব লাগিব, যাতে ডাঙৰ মাটিৰ টুকুৰা বা শিলৰ টুকুৰা, ইয়াতে হ'ব বানানৰ অকণমান ভুল হৈছে, শিলৰ টুকুৰাবোৰ মিশ্ৰণৰ পৰা পৃথক হয়। তাৰপিছত মিশ্ৰণটোক এটা সমতল ঠাইত ঢালি দিব লাগিব। ইয়াৰ পিছত মিশ্ৰণটোত এদিন বা দুদিন ৰ'দ পৰিব দিব লাগিব, যাতে পানী কিছু শুকায়। তাৰপিছত মাটিখিনিক ময়দা মৰাৰ দৰে
মারিব লাগিব যাতে মাটিৰ ভিতৰত কোনো বতা নাথাকে ইয়াৰ পিছত হাতৰ তালুত এই মাটি লৈ মোহাৰিব লাগিব যদি দেখা গল যে হাতত লাগি নধৰে তেতিয়া বুজা যাব যে মাটি উপযুক্তভাৱে প্ৰস্তুত হৈছে তো এইখিনিয়ে আছিল আমাৰ কোর্স 508ৰ এসাইনমেণ্ট 2 দুই নম্বৰ প্ৰশ্ন উত্তৰ তো ইয়াৰ ডাউনলোড লিংক আপোনালোকে ডিসক্রিপশন বক্সত পাব অনুগ্ৰহ কৰি ডাউনলোড কৰি ল'ব যদি ভিডিওটো ভাল লাগে লাইক এটা নিশ্চয় কৰিব আৰু শেয়াৰ কৰিব আপোনাৰ বন্ধুবৰ্গৰ লগত তো যাতে হিয়তৰ এই ভিডিওটো চাই সহায় হয় তো ভিডিওটো আৰু দীঘল কৰিব বিচৰা নাই তো নতুন বন্ধুসকলক মই আকৌ এবাৰ ক'ব বিচাৰিছোঁ যদি আপোনালোকে এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই তেতিয়াহ'লে এতিয়াই ছাবস্ক্রাইব কৰি লওক কাৰণ মই এই ধৰণৰ NIOSৰ ওপৰত আৰু বহুতো এডুকেশ্যনেল ভিডিঅ' আপোনালোকৰ বাবে লৈ আহিম তো আজিৰ ভিডিঅ'ত এইখিনিয়েই লগ পাম পৰৱৰ্তী ভিডিঅ'ৰ সৈতে ধন্যবাদ